everyone, good morning. Welcome back to my channel. Welcome back to Panch's World. Aha koru hokolu bhale ase and just fatafati ase and wishing you a very happy Saraswati Puja. I hope apnaloke bahut furibo, bahut mosti koribo aru mur tricks kini apply korile ne jodi apply korile please muk janabo. আৰু আমাৰ ইমান দেৰি হৈছে এতিয়া অলমোস্ট 1 বাজে মই এতিয়া ৰেডি হ'ব ওলাইছো ঘৰ চৰ সাফা কৰি পুৰা পূজা সুজা কৰি গা পা ধুই এতিয়া আহিছো ফাইনালি ৰেডি হ'ব টাইম হৈছে সঞ্জীৱে গা ধুব গৈছে মই ৰেডি হওঁ কাপোৰ সিলেক্ট কৰোতে আজি মোৰ 1 ঘণ্টা মান লাগিছে ষ্টিল আই এম কনফিউজড মই হেজু কাপোৰ পিন্ধু নে নিপিন্ধু সো ৰেডি হৈ আপোনালোকক লগ পাই আছো কালি দেখুৱা জুৱেলাৰীখিনি পিন্ধিছো আৰু এখন খাৰী এখন অৰেঞ্জ কালাৰ খাৰী হয় মই ভাবা নাছিলো যে মোক অৰেঞ্জ কালাৰ ভাল লাগিব মই ইমান ব্ৰাইট কালাৰ কেতিয়াও পিন্ধা নাই বাট ফাৰ্স্ট টাইম পিন্ধিছো বেয়াও লগা নাই বাৰু আৰু ব্ল্যাক কালাৰ ব্লাউজ মোৰ ফুল স্লিভ বিচাৰিছিলো নাই আৰু সো এইটোকে পিন্ধিলো মোৰ ব্ল্যাক কালাৰ মেখেলা চাদৰ এজোৰৰ লগত ব্লাউজ আৰু এতিয়া যাও আমি সঞ্জীৱৰ ফাৰ্স্ট চেম্বাৰত যাম তাতে সৰস্বতী পূজা পাতিছে সঞ্জীৱৰ চেম্বাৰত গৈ পেলাই মেবি হাই কোৰ্ট যাম or sailon jodi high court puja ase etialeke karon already 2 baje bahut deri hoy gol bhal lagise ne muk please comment kori janabo dhuniya swali bilak ulai ahise rastat swali bilak sai bhal lagise ekdom mane haji kasi sador mekhela pindhi kejani mane to ejani mo swali dikhisu horu swali tai lehenga pindhise logote pura নাক খুলি এটো পুরা লগাই আহিছে বাপৰে বাচ্চা বিলাকৰ যে ষ্টাইল আমিও সৰুতে কম এক্সাইটেড আছিলো নেকি বাৰু এসপ্তাহ দুসপ্তাহ আগৰ পৰা প্ৰিপাৰেচন এতিয়া তো ইমান এক্সাইটমেন্ট অলপ কমি গল বাৰু যিমানে ডাঙৰ হলো আৰু বাপৰে কেনেকুৱা ভিৰ ৰাস্তাত কেনেকুৱা ট্ৰাফিক জাম আজিটো হ'ব এভৰি ইয়াৰ গুৱাহাটীত মানে গাড়ী উলাব লাগিলে হ'ল আৰু সৰস্বতী পূজাৰ দিনাখন আৰু আমাৰ সঞ্জীৱ হাজৰিকা কেনেকুৱা লাগিছে এবাৰ জনাই দিয়ক হেল্ল বিয়া খাব গৈ আছে কি শেৰৱানী পিন্ধি বলে তাৰ বিয়া খাব জানিছা লাগিছে বেয়া লাগিছে নেকি ভালেই তো লাগিছে পেট্ৰল বলাইছে খালি কিন্তু ভাল লাগি আছে একো বেয়া দেখা নাই সি ভাবি আছে তাক বহুত বেয়া দেখিছে বিৰিয়ানী খাব জানিছা লাগি আছে বাট ভাল লাগিছে মান কষ্ট কৰি যে তাক মই পিন্ধাইছো শেৰৱানীটো সি নিপিন্ধে জিন্স আৰু টি-শাৰ্ট পিন্ধি আহিম বুলি কৈছে মই কৈছো পূজাৰ দিনাখন আৰু শেৰৱানী পিন্ধিলে ভাল লাগে ন সেইকাৰণে কষ্ট কৰি শেৰৱানীটো কাজিয়া কৰি পিন্ধাই লৈ আহিছে আৰু এইটো ডাঠ হয় কাপোৰটো বহুত সো ঠাণ্ডা নালাগে সোয়েটাৰ নিপিন্ধিলেও প্ৰব্লেম নাই জেকেট নিপিন্ধিলেও প্ৰব্লেম নাই কিন্তু মোৰহে প্ৰব্লেম আছে মই একো সোয়েটাৰ আনা নাই এখন খালি ষ্টল এখন লৈ আহিছো মাৰ পৰা ঠাণ্ডা আছে আজি বহুত ঠাণ্ডা আছে তথাপিও ষ্টাইলটো আৰু কম হৈ যাব নোৱাৰে সোয়েটাৰ পিন্ধিলে লুকসটো বেয়া হৈ যাব যে সেইকাৰণে সোয়েটাৰ আনা নাই আকৌ সো এতিয়া আমি যাওঁ ফাৰ্ষ্ট চেম্বাৰ যাম দেন হাই কোৰ্ট যাম লগ পাই আছো আমাৰ স্কুল আহি পাই গলো বাট স্কুলত লগা নাই যে পূজা পাতিছে মানুহে দেখা নাই এবাৰ আমাৰ টাইমত তো কেনেকুৱা ভিৰ হৈ থাকে এখন হ'ল মোৰ স্কুল পাতিছে ছোৱালীবোৰ আছে ধুনীয়া মেখেলা চাদৰ পিন্ধি এইটো কৃষ্ণকলীয়া একদম কলা হৈ চাৰিজন ইমান ছোৱালীৰ মাজত অকলে এটা ল'ৰা চেম্বাৰত পূজা কৰিছে সৰু সুৰাকে অলপমান কিন্তু আহি পাই দেখিছো কোনো মানুহে নাই ইয়াতে ক'তবা গ'ল চব বা সবতে ফুল দি থৈছে আমাৰ পূজা কৰা হৈ গ'ল চেম্বাৰত এতিয়া আমি গৈ আছো হাই কোৰ্টত মেবি পূজা খতমে হৈ গ'ল চাগে তথাপি এবাৰ যাওঁ কি চলি আছে চাই আহোঁ মানুহবিলাকক লগ কৰি আহোঁ কোনোবা জানি আছে ঐ হাই ৰীতা হাই ৱেলকাম বেক টু মাই ব্লগ এইটো হ'ল আমাৰ হাই কোৰ্ট অল্ড বিল্ডিং ইয়াতে প্ৰত্যেক বছৰ সৰস্বতী পূজা পাতে আৰু এইবাৰ ইমান মানুহ আমি লগ নাপালোঁ কাৰণ আমাৰ বহুত দেৰি হৈ গ'ল আৰু মানুহো বেছি অহা নাছিলে মেবি কিন্তু প্ৰত্যেক বছৰ বহুত মানুহ হয় এইটো হ'ল মণ্ডপ সৰুকৈ মণ্ডপ এটা বনাইছে যোৱা বছৰো ইয়াতে মণ্ডপ বনাইছিলে ইয়াৰ আগৰ কেইবছৰ কিন্তু কোৰ্টৰ মানে যোনটো এডমিনিষ্ট্ৰেশ্যনৰ ভিতৰত আছে অফিচৰ ভিতৰত পাতিছিলে এই কেইবছৰ কোভিডৰ কাৰণে বাহিৰত পাতা হ'ল
চ' এয়াই হ'ল আমাৰ হাইকোৰ্টৰ পূজা। আজি গুৱাহাটী পূৰা বৰফ হৈ গৈছে, পূৰা বগা হৈ গৈছে চবফালে। কেনেকুৱা ঠাণ্ডা, লিটাৰেলি মোৰ হাত একদম ৰঙা পৰি আছে। কেনেকুৱা আচৰিত ঠাণ্ডা পৰিছে, বৰফ মানে গোটেই হেইলষ্টৰ্ম। ইভেন মই মামাহঁতৰ ঘৰত ফোন কৰিছিলোঁ মৰিগাঁৱত, তাতো হেইলষ্টৰ্ম। তেজপুৰত লগৰ এটা থাকে, তাহাঁতৰ ঘৰতো হেইলষ্টৰ্ম। আই থিংক আজি গোটেই অসমতে হেইলষ্টৰ্ম হৈছে নেকি। কেনেকুৱা ঠাণ্ডা এতিয়া। মই জাষ্ট ঘৰ সোমাইছোঁ, আহি ফ্ৰেছেছ হ'লোঁ, 8টা বাজিলে। গেটত দেখিছোঁ গোটেই বৰফ হৈছে এতিয়াও। কেতিয়া আহিছিলে, 4টা নে 5টা বজাত আহিছিল নেকি হেইলষ্টৰ্ম। এতিয়াও বৰফ হৈছে আৰু গোটেই আমাৰ ডাল ভাঙি গৈছে গছৰ, গোটেই অৱস্থা নোহোৱা। বৰফ গলা নাই, গোটেই ৰাস্তাটো বৰফ হৈ গৈছে। ঠাণ্ডা। ঘৰৰ অৱস্থা, গোটেই ডাল পাত সৰি অৱস্থাই নাই একেবাৰে। এইফালে বৰফ এতিয়াও গলা নাই। এনেকুৱা বেয়া অৱস্থা হৈছে, গোটেই বৰফ এতিয়াও গলি যোৱা নাই। গছৰ পাত বৰফ, কালি যে কি অৱস্থা হ'ব চাফা কৰোঁতে। এইবিলাক বৰফখিনি বাৰু গলি হৈ পানী হৈ যাব। কেনেকুৱা ঠাণ্ডা চাব, পুৰা ভাপ হৈ আছে গ্লাছবিলাক। কেনে ঠাণ্ডা, তাৰ মানে কেনে ঠাণ্ডা। বাহিৰততো পুৰা ভাপ হৈ আছে, এতিয়া বাৰু একো দেখা বুজিছানে চাব। কেমেৰাত অহা নাই একেছ, পুৰা ধোৱা ওলাই আছে। কেনেকুৱা ঠাণ্ডা আৰু বৰফবিলাক এতিয়ালৈকে গলা নাই। ৰাতি কেইটা বাজিলে, 11টা বাজিলে, এতিয়ালৈকে বৰফ গলা নাই। পুৰা বৰফে হৈ আছে এতিয়ালৈকে। যেনেকৈ আছিল অলপ গলিছে, বাট কেনেকুৱা ঠাণ্ডা হ'ব লাগিব মানে, বৰফ গলাই নাই। এইবাৰ কিন্তু ঠাণ্ডা যেনেকৈ দিছে, গৰমো ভাল দিব। চ' বি ৰেডি, অ'কে। লিখি ৰাখক মোৰ কথা, দৰকাৰ হ'লে মই এফিডেভিট বনাই দিম। আৰু আমাৰ খানা একদম ৰেডি। আজি একদম গৰম অসমীয়া ষ্টাইলৰ চিকেন কাৰী, লোকেল চিকেন কাৰী, লগত দালি আৰু লগত ভাত। প্লিজ ড'ণ্ট মাইণ্ড, মই চুলি মেলিয়ে আছোঁ, কিটচেনতো চুলি মেলিয়ে সোমাইছোঁ। এনে ঠাণ্ডা, হাত পূৰা জমি গৈছে। আৰু এয়া আমাৰ লোকেল চিকেন কাৰী, এয়া ভাত, এইফালে ভাত আছে, এয়া দাইল, এইফালে দেউতাৰ দালিয়া আছে, কাৰণ দেউতাই ৰাতি সদায় দালিয়াই খায়। ভেজিটেবল দালিয়া যোনটো আছে সেইটো খায় এভৰি ছিংগল ডে'। লগত যিয়ে নাথাকক, মাছ বা মাংস। মাছটো এনেও বাৰু দেউতাই বাৰু এনেও মাছৰ জোল নাখায়, মাছটো ফ্ৰায়ে খায়। চ' এনিথিং চলি যায়, কিন্তু ৰাতি সদায় দালিয়াই লাগে। আৰু এতিয়া মই এখন মুভি চাই আছিলোঁ। কেনেকুৱা আচৰিত ঠাণ্ডা। ডিনাৰটো কৰিম আৰু লাহেকৈ, আৰু ডিনাৰ কৰি পূৰা ঘুম যায়গা, ইতনা ঠাণ্ডা হে আজ। আৰু মই এটা কথা সুধিবই পাহৰি আছিলোঁ নহয়, চবৰে সৰস্বতী পূজা কেনেকুৱা গ'ল বাৰু? আই থিংক বহুত জেগাত বৰষুণ দিয়া নাই, কিন্তু গুৱাহাটী এনেকুৱা মৰিগাঁও জেগাতো বহুত বৰষুণ দিছে। আই হোপ চবে ছেফ আছে। আৰু মোৰ আজি এটা নিউজ শুনি বহুত বেয়া লাগিলে। মামাহঁতৰ ঘৰৰ ফালে এঘৰ মানুহৰ তাতে বগলী বহুত বাহ লৈছিলে, নিউজতো দি আছে সেইটো। বগলী বাহ লৈ আছিলে, মে বি 300 মান হ'ব, তাৰে 200টা বগলী মৰি গ'ল এয়া শিলাবৃষ্টি হেইলষ্টৰ্ম হোৱাৰ কাৰণে। মোৰ ইমান দুখ লাগিছে নিউজটো শুনি। মিছি সিহঁতে এঘৰ মানুহৰ তাত বাহ লৈছিলে, কি ধুনীয়াকৈ গোটেই জাক পাতি আছিলে,
গোটেই গছ চছ ভাঙি পেলাই পৰি গ'ল। মোৰ বহুত দুখ লাগিছে। মোৰ নহয় এনিমেলছ বাৰ্ডছৰ কাৰণে এটা বেলেগ এটাচমেণ্ট আছে। সিহঁতৰ যদি কিবা এটা হয় ন, মোৰ বহুত দুখ লাগে। চ' উপায়ো নাই ন, প্ৰকৃতিৰ যিটো নিয়ম, প্ৰকৃতিৰ যেনেকৈ চলাইছে। চ' নেচাৰেল ডেথ, উপায় নাই। চ' এতিয়া এখন মুভি চাই আছোঁ, এখন চাই লওঁ, লাহেকৈ ডিনাৰটো কৰি পেলাই আকৌ লগ পাই আছোঁ। চ' ডিনাৰ কমপ্লিট। ডিনাৰ কৰি আহি এতিয়া মই একাপ গৰম পানী, মানে এটা পূৰা ফ্লাক্স লৈ আহিছোঁ গৰম পানীৰ। লাহে লাহে খাই খাই ভিডিঅ'টো এডিট কৰোঁ, এডিট কৰি শুই যাম। চ' আজিলৈ ভাবিছোঁ ভিডিঅ'টো ইমানতে খতম কৰোঁ। যদি কিবা মোৰ ভিডিঅ'টো চাই ভাল লাগিলে, প্লিজ ডু লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ। আৰু মোৰ চেনেলটোলৈ নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ, বাই বাই।